আজি বিশ্বনাথৰ কমলাকান্ত জি নাট্য সমাজৰ অডিটৰিয়াম আজি এক উখল মাখল পৰিৱেশে ইয়াত বিৰাজমান কৰিছে। কিয়নো ইয়াত ভাৰত কো জানো 2021 শীৰ্ষক যি অনুষ্ঠান, সেই অনুষ্ঠান আৰম্ভ হ'ব কিছু সময়ৰ পিছতে, সেই অনুষ্ঠান আৰম্ভ হ'ব। আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ, ইয়াৰ সামগ্ৰিক পৰিৱেশ মই মোৰ কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া হৈছে বিশ্বনাথৰ কমলাকান্ত ক্ষেত্ৰত অনুষ্ঠিত হ'বলগীয়া যি ভাৰত কো জানো 2021 শীৰ্ষক অনুষ্ঠান, সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অহা ভাৰতৰ বিভিন্ন ৰাজ্যৰ হাৰিয়ানা, মধ্যপ্ৰদেশ, ত্ৰিপুৰা, নাগালেণ্ড, অৰুণাচল, গোটেই প্ৰদেশৰ পৰা অহা লোকসকল আহি ইয়াত উপস্থিত হৈছে। কিছু সময়ৰ পিছতে ইয়াত যি অনুষ্ঠান, সেই অনুষ্ঠান ভাগ অনুষ্ঠিত হ'ব। আৰু মই ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ, মোৰ কেমেৰা পাৰ্চনক সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আজি কিছু সময়ৰ পিছতে ইয়াত অনুষ্ঠিত হ'ব ভাৰত কো জানো যি শীৰ্ষক অনুষ্ঠান, সেই অনুষ্ঠানটি অনুষ্ঠিত হ'ব। আৰু ইয়াৰ যি পৰিৱেশ, ইয়াৰ পৰিৱেশ মই দেখুৱাবলৈ কেমেৰা পাৰ্চনক অনুৰোধ জনাইছোঁ। আৰু মোৰ সৈতে সুদূৰ হাৰিয়ানাৰ পৰা অহা কিছু যুৱক যুৱতী আছে, তেখেতসকলৰ পৰা তেওঁলোকৰ যি সংস্কৃতি, সেই সংস্কৃতিৰ বিষয়ে জানিবলৈ যত্ন কৰিম। আপোনালোক কাহাঁ চে আয়ে? হম হাৰিয়ানা চে আয়ে হে, ৰোহতক জিলে চে। ৰোহতক জিলে চে আপোনালোক যো কালচাৰ ইয়াতে দেখাएंगे, ও উসকো কিয়া বলতে হে অৰ ইসমে খাসিয়ত কিয়া হে, উস কালচাৰ কা খাসিয়ত কিয়া হে? যো হামাৰে হাৰিয়ানা কা টিপিকেল ফোক হে, আজ হম ও প্ৰস্তুত কৰনে ৱালে হে। জেসে কি হামাৰা ঘুমৰ হে, ফাগ হে, পনিহাৰী হে, লুৰ, খোড়িয়া, ইয়ে হামাৰে ওয়াহ কে প্ৰসিদ্ধ নৃত্য হে। অৰ যো হা আজ হম ইয়াহা পে প্ৰস্তুত কৰেঙ্গে, উসকো ফাগ নৃত্য কহতে হে। यह नृत्य जो होता है, यह देवर भाभी की ठिठोली का नृत्य है। जो देवर होता है वो भाभी को गुलाल लगाता है और भाभी उसकी कोरडे से पिटाई करती है। इस उपलक्ष्य में ये होली के त्यौहार पे ये नृत्य किया जाता है और आज हम यही प्रस्तुत करने वाले हैं। पहली बार असम आए हैं, कैसा? नहीं, हम पहले भी काफ़ी बार आए हैं, हमें यहाँ पर आकर बहुत अच्छा लगता है। हम दीमापुर जोन का नॉर्थ ईस्ट कल्चर सेंटर का तहे दिल से शुक्रिया अदा करते हैं जो हमें वह यहाँ पे आने का मौका देते हैं। और हम यहाँ पर आने के लिए बहुत उत्सुक रहते हैं और हमें बहुत अच्छा लगता है यहाँ पर आके जी। और इसे आगे और क्या क्या आप लोग दिखाएंगे यहाँ पे? बस एक ही, सिर्फ आज हम एक नृत्य करेंगे और बाकी हम, जैसे हमारा तीनों दिन अलग अलग परफॉर्मेंस है, अलग अलग जगह पर हैं, अलग अलग प्रस्तुतियाँ देंगे तीनों दिन जी। थैंक यू। এ আছিল হাৰিয়ানাৰ পৰা অহা এটি দল। আৰু ইয়াত দল আছে, এয়া সাজু হৈ বহিছে গোৰ্খা দল, তেওঁলোকৰ মাজলৈ আমি যাম। আৰু যি গোৰ্খাৰ সংস্কৃতিক সাধক বুলি যাক জনা যায় প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ড বিজেতা বিনোদ সোণাল ডাঙৰীয়া মোৰ সৈতে আছে। হয় জনাওকচোন, আজি আপোনালোকে ইয়াত কি নৃত্য প্ৰদৰ্শন কৰিব? আমি ইয়াত খুকুৰি নৃত্য প্ৰদৰ্শন কৰিম। গোটেই বিশ্বই জানে খুকুৰি আৰু গোৰ্খাক, বিশ্বই জানে য'ত গোৰ্খা তাত খুকুৰি। এয়া সম্পূৰ্ণ সৈনিক জীৱনৰ পৰা অহা এটি নৃত্য, গোটেই বীৰ ৰসত আধাৰিত নৃত্য। এয়া নৃত্য হ'ল এক অতি ৰাষ্ট্ৰভক্তিৰে উৎপ্ৰুত এটি নৃত্য। আমি এই নৃত্যৰ মাধ্যমে ক'ব বিচাৰোঁ যে আমি গোৰ্খা, আমি ভাৰতীয়, কিন্তু আমি অসমীয়া।